রিস দি আছে বে কি কইরা বে এই ওয়ালিবুর খেলিছে খেলিব দে দুদু সুদু কিবা খাব দে ভিকারি নিচিনাৰি পেছক খুজিছে ৰাজবীৰৰ নাম লৈ উঠিব দে জিকিব দে শিকিব দে সুগালি সুগালি Hey guys, welcome to my YouTube channel Faltu Boy. আজি আমি চাম অসমৰ এজন ৰেপ সিংগাৰ ৰাজবীৰ আহমেদৰ তেওঁ গানত কৰা লিপচিং কৰা কেইটামান টিকটক ভিডিঅ' চাই লওঁ বোলক অলৰেডি ইণ্ডিয়াত টিকটক বেন হয় কিন্তু আগৰ ভিডিঅ' টিকটক ভিডিঅ' চাই লওঁ বোলক যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে সাবস্ক্ৰাইব কৰা লগতে বেল আইকনটো প্ৰেছ কৰি অলত ক্লিক কৰি দিবা আহিবলগীয়া ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিব বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বজাব নাজানো ঢোল পেঁপা বজাই দিম মই সজাই দিম কপৌ ফুল লগাই দিম নাচিব নাজানো নাচনি বনাই দিম কাজল লগাই দিম লিপষ্টিক লগাই দিম এই বিলি বিহুত ঘৰত তোৰ কথা জনাই দিম বনাব নাজানো মই শিকাই দিম বিহু নাচিব নাজানো মই দেখাই দিম চৰ্টছ কি চাদৰ মেখেলাটো পিন্ধাই দিম বজাব নাজানো ঢোল পেঁপা বজাই দিম মই সজাই দিম কপৌ ফুল লগাই দিম নাচিব নাজানো নাচনি বনাই দিম দুদু সুদু কিবা খাব দে ভিকাৰি নিচিনাৰি পেছক খুজিছে ৰাজবীৰৰ নাম লৈ উঠিব দে জিকিব দে শিকিব দে সুগালি সুগালি কৰিব দে 300 টকীয়া হাজিৰা দিও তোক চৰকাৰী লেটিং তাক বনাব দে আমি সব ভাই ভাই তই সুদ্দিৰ ভাই পিষ্টল মোক নালাগে মুখেদি ঠাই ঠাই লাইফ কি বুজি পালো ঠুকনটো খাই খাই ফটিয়াৰ পৰা কেলা মুচন্দি চাই যায় অসমক বোলে কি ৰিপ্ৰেজেণ্ট কৰে পইচা বল দেখুৱাই গান শিকালে খুদামি নিমি বেনমত আছিলে ফকতিয়া এটাকে আজিকালি ল'ৰাবোৰৰ কথা কি কম গাৰ্লফ্ৰেণ্ডৰ আগত তাৰ চাবি কি কম শিখৰ কিনাৰো তাৰ অকাত নাথাকে মাটি বেছি হ'লেও কেটিএম ল'ম গাৰ্লফ্ৰেণ্ডৰ কথাতে দুটাকে ল'ম এজনী আছে মোৰ আৰু ইজি ল'ম লাগিলে মা পাপাক মিটিঙত থ'ম ইয়াতে জনা বুলি লিখি মই ল'ম এইবোৰৰ কাৰণে বে তোমাক যে বহুতে রিস দি আছে বে কি কইরা বে এই ওয়ালিবুর খেলিছে খেলিব দে দুদু সুদু কিবা খাব দে ভিকাৰি নিচিনাৰি পেছক খুজিছে ৰাজবীৰৰ নাম লৈ উঠিব দে জিকিব দে শিকিব দে সুগালি সুগালি কৰিব দে 300 টকীয়া হাজিৰা দিও পিঠা বনাব নাজানো মই শিকাই দিম বিহু নাচিব নাজানো মই দেখাই দিম চৰ্টছ কি চাদৰ মেখেলাটো পিন্ধাই দিম বজাব নাজানো ঢোল পেঁপা বজাই দিম মই সজাই দিম কপৌ ফুল লগাই দিম নাচিব নাজানো নাচনি বনাই দিম মোক দিলি ডিছ নেখেলিবি ট্ৰিপ চুৰ কৰোতে ধৰা পৰিলি তই বিংগ চিপছ হে কব আহ কেলা উখ তোৰ হিপছ বিৰি টানি টানি কোলা হৈ গ'ল তোৰ লিপছ ডিছ লাগে তোক কেলা অকে মই দিম তোৰ নামত কাম ৰাখি কুকুৰ পুহিম